जयश्री फल सकते स्वागत जयश्री मिनी किचन लेके आज भिडियो जयश्री स्टाइल चिकेन रोल एकदम साधारण चिकेन खी मानने छघंटा मान आगते मेरीनेट कर स्टेप तो देखा नल तक आदा नहर और कैसा जलकियार पेस्ट कर्नफ्लोर टमेटो सस सया सस विनेगर जालुक और निमख बस ये इतना रोलर डो तो कैनक बनाव सीटा डाँगर प्रश्न एकदम पराठार डोर सिमिलार कि फास्ट मैदा लब इत मैं लैस 250 ग्राम मान मैदा तक मैं हाफ टी स्पून के कम निमख प्लस चेनी 10 ग्राम 15 ग्राम मानने एसामुच मान हम रिफाइन तेल 25 ग्राम मान तार पिछत घी लब पारे रिफाइन तेलर सलनी तार पिछत भालके मिक्स करिबो हातेरे हुकाने हुकाने एया पनीर बनाय रोय जा पानी खिनि बस्तु पेलाबो होले मोर माने गा बिजबिजाय जाय लगते आसे खुआ पानी दुखिनि मिलाय किने एटा सफ्ट डो बनाबो लागिबो डोटो किन्तु सफ्ट होबो लागिबो कय थलो मोर मैदा मथार टाइम बहुत एटा डाउट थाके ठंडा पानीर मथि ने गरम पानीर मथि ठंडा पानी के गरम कुहुमिया पानी मैदार बेस्ट फ्रेंड ये आज जय श्री किचन टिप्स नोट कर ভালকে অকমান রিফাইন তেল বা ঘি হানি ঢাকুন এখন লগাই 15-20 মিনিটৰ কাৰণে রেস্ট লব ৰাখি দিও তাৰ পিছত আমি নেক্সট স্টেপ মানে আমাৰ চিকেন খিনি যে মেৰিনেট কৰি ৰাখিছিল হেখিনি ভাজিব লাগিব ন 2 চামুচৰ পৰা 3 চামুচমান তেল গৰম কৰি তাত মই পিয়াজ দিছোঁ 2টাৰ পৰা 3টা পিয়াজ দিছোঁ দি কিনে তাত মাংসখিনি ভাজিম অকণমান টাইম বাই 15-20 মিনিটমান ভাজিলে হৈ যাব কিন্তু মিডিয়াম টু হাই ফ্লেম কৰিব ফ্লেমটো মাংসৰ পৰিমাণ আছিলে মই তেতিয়া কোৱা নহ'ল 300-400 গ্ৰাম মান আছিলে বোনলেছ চিকেন চাওক ডোখিনি কিমান ছফ্ট হৈছে এতিয়া আকৌ এবাৰ মুঠি ল'ম অকণমান টাইম আৰু তাৰ পাছত গোল গোলকৈ ৰুটি বেলা ষ্টাৰ্ট হৈ যাব আৰু ৰুটি যদি গোলকৈ বেলিব পাৰিছে মানে আমাৰ ছোৱালী হিট ময়দাৰ ডো বেলাৰ আগত যিমান পাৰি হাতেৰে প্ৰেছ কৰি বহলাব চব তাৰ পাছতে বেলনা ইউজ কৰিব নহ'লে আপুনি নিজে দিগদাৰ পাব বেলিবৰ কাৰণে ইয়াত অকণমান ৰিফাইন তেল দিছোঁ আৰু লগতে মই অকণমান ময়দা ছটিয়াই দিছোঁ তাৰ পাছত এই যে দেখিছে ভিডিঅ'ত ষ্টেপটো সেইটো ফ'ল' কৰিব এতিয়া এই লাডুকেইটা 5-10 মিনিটৰ কাৰণে ৰাখি দিব তাৰপাছত আকৌ বেলিব এবাৰ মানে ফাইনেল ষ্টেপ আৰু দেই এইটো তাৰপাছত আমাৰ ৰুটিৰ নিচিনাকৈ বেলিব গম পাইছে চাগে ডাঠ পাতলটো কিমান হৈছে তাৰপাছত সেকিবৰ কাৰণে ৰেডি হৈ যাব এইখিনি এতিয়া মই তাৱাখনতে ঘি বা ৰিফাইন তেল দি আপুনি ৰুটিখনৰ নিচিনাকৈ সেকক ওলটাই পোলটাই এখনটো হৈ গ'ল মোৰ আৰু এখন আকৌ শিকিছোঁ মই নেক্সটখন কিন্তু জুইটো কমাই নিদিব জুইটো মিডিয়ামটো হাই ৰাখিব ৰুটি হেকুতে সদায় ৰুটিখন আধা হেকা হওঁতে মই কণী এটা তাত দি দিছোঁ এটা বুলি ক'লে ভুল হ'ব মই আজি আধাহে ভাগত পালোঁ দুৰ্ভাগ্য মোৰ আজি এতিয়া মই তাত ৰুটি দুখনৰ মাজত বনাই ৰখা চিকেনখিনি কেঁচা পিঁয়াজ লগতে আছে অকণমান মেয়নিজ তাত আছে চাট মচলা অলপমান নেমু ৰস তো এনেকৈ দি কিনে ক্লিন পেপাৰ এখনেৰে মেৰিয়াই মেৰিয়াই ৰোল একদম ৰেডি এই পেপাৰখন কিন্তু কেৱল চফ্ট নহয় ইম্পৰ্টেণ্টো হয় যাতে ৰোল খাওঁতে ষ্টাফিংবোৰ ওলাই দৌৰ নামাৰক নহ'লে যি মেহনত কৰিলে এতিয়ালৈ চব পানীৰে বেহি যাব মোৰ লগত এনেকুৱা হয় যে আপুনি যিমানেই হেলথ কনচিয়াছ নহওক কিয় গধূলি টাইমত বা ইভিনিং টাইমত কিবা চটপটা জলকীয়া নিমখীয়া মানে আনহেলদি বস্তু হ'লেও মানে চলি যাব যদি চটপটা জলকীয়া নিমখীয়া হয় একদম খোৱাৰ শক্তিটো মানে বৰ বেছি হয় বহুতৰ হয় চাগে এনেকুৱা নে নহয় নাজানো নেক্সট সপ্তাহত মই আকৌ আহিম নতুন এটা ভিডিঅ'ৰ লগত তেতিয়ালৈ আপোনালোকে বনাওক
আৰু মোক কমেণ্ট কৰি জনাওক কেনেকুৱা পালে।